ভিউৱাৰ্ছ এণ্ড ছাবস্ক্ৰাইবাৰ 175তম আজাদী কা অমৃত মহোৎসৱলৈ আমি শুভ কামনা ৰাখিলোঁ। সেয়া আমি দেখিছে সেয়া পত্নী আৰু মই দুজন লাগি আছোঁ, দিনৰাতিয়ে লাগি আছোঁ, অন্তত বোকা হাতত যাতে পতাকাৰ চাহিদা কমি নাযায়, বৃদ্ধি হওক, সকলোৰে ঘৰে ঘৰে যাতে ঘৰ ঘৰ কাত তিৰংগা উৰণ হওক, সেয়েহে আজি 14 তাৰিখ যদিও আমি লাগি আছোঁ, পতি পত্নী লাগি আছোঁ। যে বোকা হাতত বিৰল হ'ব চাগে পতি পত্নীয়ে সমৰ্থভাৱে পাতাকাৰী মাইনাবিলাকৰ কাৰণে সেইবোৰ মানে আহক আমি দেখুৱাম। এইটো হৈছে চক্ৰটো, অশোক স্তম্ভৰ চক্ৰটো মোক ছবিডাল দান দি আছে আৰু আমি এইটো বনাই লৈছোঁ, কাৰণ আগতে স্ক্ৰীন প্ৰিণ্টিঙত কৰিছিলোঁ তেতিয়া 500 টকা বা 300 টকা পইচা দিব লাগে, গতিকে সেইটো কৰিও এখন পতাকাৰ মূল্য বেছি হৈ যায়, গতিকে সেইটো পতাকাৰ মূল্য কম হ'বৰ কাৰণে আমি এইটো ল'লোঁ। খুব সহজ, মই কাপোৰখন মাৰি লগাই ৰাখিছোঁ, এই কাপোৰখন ৰাখি ল'লোঁ, ইয়াত অকণমান চিটকৈ ধুই ল'লে ভাল হয়, এনেকৈ যে ধুলোঁ আৰু ইয়াত এক্সট্ৰাকৈ মাৰিলোঁ, এক্সট্ৰাকৈ এইটো চক্ৰটো বনাই দিওঁ। গতিকে আমাৰ এইটো ফেক্টৰী ৰাখিলোঁ, অলপ প্ৰডাক্টখিনি আছে, ইয়াৰ পটখিনি কৰি আছে, চিলাই আছে, ফিনিচিং হয়গৈ নাই হ'ব আৰু, এয়া চিলাই শেষ হোৱাৰ লগে লগে ইয়াত চক্ৰ লাগি যাব, এইফালে লাগি আছে ধুনীয়াকৈ যাম। আমি এতিয়া বাহিৰলৈ যাম, আমি চক্ৰটো মৰাৰ পিছত শুকুৱাই আছোঁ, ইয়াত হয়তো অলপ নিজুত দি দিছে, এয়া হৈ গৈছে, বেছি টাইম নাই, এইটো জোখৰ পৰা হৈ গ'ল, দিব পৰা হৈ গ'ল। গতিকে আমি বোকাহাটৰ ৰাজাচক্ৰ বিষয়ে কাৰ্যালয়ত বিক্ৰী কেন্দ্ৰ কৰিছোঁ আৰু কোনোবা ব্যক্তি লাগিলে কালিলৈকে আমি দিবলৈ বাধ্য হৈ আছোঁ আৰু বনাই আছোঁ। এই দেখিছে ক্ৰমান্বয়ে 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 এইফালে গুৰুঘৰ আছে, এই গুৰুঘৰৰ সন্মুখতে আমি মিলি দিছোঁ, এইফালে এইখিনি দেখুৱালোঁ আৰু এইফালেও আছে, এইটো চাইডো আছে ইয়াত, আৰু এইবিলাক সৰু সৰু বাচ্চাৰ কাৰণে কৰিছোঁ, সৰু সৰু বাচ্চাৰ কাৰণে কৰিছোঁ, সৰু সৰু বাচ্চাবিলাকে সৰু সৰু ল'ৰাবিলাকে চাইকেলত ওলোমাও কৰিব লাগে। গতিকে যিসকল ভিউৱাৰ আছে মই অনুষ্ঠানটো চাই আছোঁ, যদি ভাল হয় তেতিয়া দেশৰ হকে কাম কৰা, ব্যক্তিমূলকভাৱে কাম কৰা, আৱাৰ লাইক নিপুণ এটা লাইক কৰক, আৰু যদি আপুনি মনে কোনে পায় বা এতিয়া বৰ্তমান ছাবস্ক্ৰাইব কৰা নাই গতিকে ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাই সকলোকে স্বাধীনতা দিৱসৰ উপলক্ষে শুভেচ্ছা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি আপোনালোকৰ স্বাস্থ্য কামনা কৰি নমস্কাৰ দেই।